নমস্কাৰ শিক্ষক বন্ধুসকল মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল এজাম বন্ধুসকল আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম ক'ৰ্ছ ফাইভ জিৰ' ছিক্স ইউনিট ওৱানৰ এটা প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ আৰু আপোনালোকে যদি এতিয়াও ইউনিট ওৱানৰ পাৰ্ট ওৱানৰ ভিডিঅ'টো চোৱা নাই বা সেই প্ৰশ্ন উত্তৰসমূহ চোৱা নাই তেনেহ'লে আপোনালোকে ডিছক্ৰিপশ্যন বক্সত যাওক তাত লিংক দিয়া আছে তাৰ পৰা আপোনালোকে চাব পাৰিব নাইবা ওপৰত থকা আই বটনত প্ৰেছ কৰিও আপোনালোকে সেই ভিডিঅ'টো চাব পাৰিব আহক আৰম্ভ কৰিছোঁ ইউনিট ওৱানৰ ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰটো প্ৰশ্নটো হৈছে বিকাশৰ বিভিন্ন স্তৰসমূহ ব্যাখ্যা কৰক বা এই ষ্টৰসমূহত পৰিলক্ষিত হোৱা পৰিৱৰ্তনবোৰ উল্লেখ কৰক ইয়াৰ উত্তৰটো হৈছে বিকাশৰ বিভিন্ন স্তৰসমূহ তলত ব্যাখ্যা কৰা হ'ল আগৰ ভিডিঅ'টিত অলৰেডি বিকাশ কাক বোলে বিকাশৰ বৈশিষ্ট্য সকলোবিলাক প্ৰশ্নৰ উত্তৰ দিয়া হৈছে গতিকে আপোনালোকে আগৰ ভিডিঅ'টিত চাব লিংক দিয়া আছে ডিছক্ৰিপশ্যন বক্সত গতিকে আজিৰ ভিডিঅ'টিত কেৱল আমি আলোচনা কৰিম বিকাশৰ ষ্ট'ৰসমূহ কি কি চ' বিকাশৰ প্ৰধান চাৰিটা ষ্ট'ৰ উল্লেখ কৰা হৈছে প্ৰথমটো হৈছে শৈশৱকাল জন্মৰ পৰা দুবছৰ বয়সলৈকে তাৰপিছত প্ৰথম বাল্যকাল আৰ্লি চাইল্ডহুড বুলি কোৱা হয় দুই বছৰৰ পৰা ছয় বছৰ বয়সলৈকে তিনি নম্বৰ পিছৰ বাল্যকাল লেটাৰ চাইল্ডহুড ছয় বছৰ বয়সৰ পৰা বাৰ বছৰ বয়সলৈকে আৰু চাৰি নম্বৰত আছে বয়সন্ধি বা যৌৱনকাল বাৰ বছৰৰ পৰা ঊনৈছ বছৰ বয়সলৈকে এতিয়া তলত প্ৰতিটো ষ্টৰেৰে ব্যাখ্যা কৰা হৈছে আৰু এই ষ্ট'ৰসমূহত হোৱা পৰিৱৰ্তনসমূহো উল্লেখ কৰা হৈছে প্ৰথমটো শৈশৱকাল জীৱনৰ প্ৰথম দুটা বছৰ শৈশৱ কালৰ ভিতৰত পৰে এই সময়ছোৱাত শিশুৱে সহজত প্ৰবৃত্তি আৰু জীৱন প্ৰেৰণাৰ দ্বাৰা নিজকে নিয়ন্ত্ৰণ কৰে শৈশৱকালত সিহঁতৰ বিচাৰ বুদ্ধি যুক্তি সংযমৰ ক্ষমতা অপৰিণত হৈ থাকে এতিয়া তলত উল্লেখ কৰা হৈছে এই স্তৰত হোৱা পৰিৱৰ্তন দৈহিক বিকাশ শৈশৱ স্তৰৰ এটি বিশেষ লক্ষ্য কৰিবলগীয়া বৈশিষ্ট্য হল শিশুৰ দৈহিক বৃদ্ধি ভ্ৰূণৰ আকাৰত মাতৃ গৰ্ভত ন মাহ দহদিন থকা অৱস্থাতে শিশুৰ হাত ভৰি স্নায়ু ধমনী মগজু হৃদপিণ্ড গঠিত হৈ আহে জন্মৰ পিছতে শিশুৱে অংগ প্ৰত্যংগ সঞ্চালন কৰিবলৈ সক্ষম হয় শিশু এই কালচোৱাত সম্পূৰ্ণভাৱে আনৰ ওপৰত নিৰ্ভৰশীল হৈ থাকিবলগীয়া হয় দুই নম্বৰত ভাষাৰ বিকাশ শৈশৱ কালচোৱা হ'ল শিশুৰ ভাষা আয়ত্ব কৰাৰ সময় পৰিয়ালৰ অন্যান্য ল'ৰা ছোৱালী আৰু আত্মীয় স্বজনৰ মাত কথা শুনি শুনি শিশুৱে ভাষা আয়ত্ত কৰে গতিকে এই কালচোৱাত পিতৃ মাতৃয়ে শিশুক সকলো কথা অতি স্পষ্টভাৱে ক'ব লাগে যাতে সিহঁতে সেই মাত কথা শুনি শুনি ভালদৰে ভাষা আয়ত্ব কৰিব পাৰে ছবছৰ বয়সলৈকে শিশুৱে আয়ত্ব কৰা শব্দৰ সংখ্যা এনেধৰণৰ এবছৰত শব্দৰ সংখ্যা আয়ত্ব কৰে তিনিটা দুবছৰত দুশ বাসত্তৰটা তিনি বছৰত আঠশ ছিয়ানব্বৈটা চাৰি বছৰত পোন্ধৰশ ষাঠিটা আৰু ছিছশ বাষষ্ঠিটা এতিয়া আহিছোঁ দ্বিতীয়টো স্তৰ বাল্যকাল বাল্যকাল দুই ভাগত ভগাব পাৰি প্ৰথম বাল্যকাল আৰ্লি চাইল্ডহুড আৰু পিছৰ বাল্যকাল লেটাৰ চাইল্ডহুড দুইৰ পৰা ছয় বছৰলৈ প্ৰথম বাল্যকাল বুলি কোৱা হয় সেইদৰে ছয়ৰ পৰা বাৰ বছৰ বয়সলৈকে পিছৰ বাল্যকাল বুলি কোৱা হয় শৈশৱৰ দেওনা পাৰ হৈ বাল্যকালত প্ৰৱেশ কৰাৰ লগে লগে শিশুৱে দৈহিক আৰু মানসিক বিকাশৰ ক্ষেত্ৰত যথেষ্ট অগ্ৰসৰ হয় এই স্তৰত হোৱা পৰিৱৰ্তনসমূহ এনেধৰণৰ দৈহিক বিকাশ বাল্যকালত শিশুৰ ওজন আৰু উচ্চতা লাহে লাহে বৃদ্ধি হোৱা পৰিলক্ষিত হয় এই সময়ছোৱাত ছোৱালী ল'ৰাতকৈ দুই বছৰ আগবাঢ়ি থাকে শৰীৰৰ আকাৰ পৰিৱৰ্তন হোৱা পৰিলক্ষিত হয় বাল্যকালত দৈহিক সঞ্চালনৰ ক্ষমতা বৃদ্ধি পায় সেয়েহে ল'ৰা ছোৱালীবোৰে দৌৰা জপিওৱা সাঁতোৰা আদি কামবোৰ কৰিব পাৰে দুই নম্বৰটো হ'ল বৌদ্ধিক বিকাশ বাল্যকালৰ এটি লক্ষ্য কৰিবলগীয়া বৈশিষ্ট্য হ'ল বৌদ্ধিক বিকাশ কোনো সমস্যা সম্পৰ্কে চিন্তা কৰা তাত মনোযোগ দিয়া যুক্তিৰে চালি জাৰি চোৱা আদি কাম সিহঁতে বিশেষ অসুবিধা নোহোৱাকৈ কৰিবলৈ আৰম্ভ কৰে তাৰপিছত নৈতিকতা বা নৈতিক বিকাশ নৈতিকতাৰ বোধ হ'ল বাল্যকালৰ এটি বৈশিষ্ট্য উচিত অনুচিত পাপ পুণ্য ন্যায় অন্যায় আদিবোৰ কথা সিহঁতে বুজিব পৰা হয় এই নৈতিক চেতনাৰ বিকাশত ঘৰুৱা আৰু সামাজিক পৰিৱেশে বিশেষ অৰিহণা যোগায় এতিয়া আহিছোঁ বিকাশৰ শেষৰটি স্তৰ বয়সন্ধি বা যৌৱনকাল জনন সামৰ্থৰ বিকাশকে যৌৱন কাল বা বয়সন্ধিৰ আৰম্ভণি বুলিব পাৰি এই সময়ত ব্যক্তিৰ দেহ মনৰ পূৰ্ণ বিকাশ প্ৰাপ্ত হয় ছোৱালীৰ ক্ষেত্ৰত ঋতুস্ৰাৱ ল'ৰাৰ ক্ষেত্ৰত বীৰ্যধাৰণৰ ক্ষমতা স্বপ্নদোষ ইত্যাদি লক্ষণৰ দ্বাৰা যৌৱনকাল উপস্থিত হোৱা বুলি ঠিৰাং কৰিব পাৰে দেহ আৰু মনৰ তীব্ৰ বিকাশৰ বাবে যৌৱনকাল মানৱ জীৱনৰ এটি জটিল স্তৰ বয়সন্ধিৰ উল্লেখযোগ্য পৰিৱৰ্তনবোৰ হ'ল দৈহিক বিকাশ যৌৱন কালত তীব্ৰ আৰু আকস্মিক দৈহিক পৰিৱৰ্তন হল এটা বিশেষ লক্ষণীয় বিষয় মুখত দাঢ়ি গভ গজে আৰু মাত কৰ্কশ হয় শৰীৰৰ ভিতৰত পেশী মাংসপেশী হাড় মস্তিষ্ক আৰু বাহিৰৰ অংগ প্ৰত্যংগই পূৰ্ণতা লাভ কৰে ইয়াৰ পিছত বৌদ্ধিক বিকাশ দৈহিক বিকাশৰ উপৰিও বয়সন্ধি কালচোৱা হ'ল বৌদ্ধিক বিকাশৰ সময় এই সময়ছোৱাত বুদ্ধিবৃত্তিৰ চৰম উন্নতি সাধিত হয় মস্তিষ্ক বিকাশ প্ৰায় সম্পূৰ্ণ হোৱাৰ কাৰণে উচ্চস্তৰীয় জ্ঞান দক্ষতা লাভৰ কাৰণে এই কালচোৱা উপযুক্ত হয় ইয়াৰ পিছত সামাজিক বিকাশ সংঘবদ্ধভাৱে কাম কৰাৰ ইচ্ছা এই সময়ছোৱাত পৰিলক্ষিত হয় কোনো আদৰ্শক আগত ৰাখি কোনো অনুষ্ঠান বা সংঘৰ কাৰ্য কৰি ল'ৰা ছোৱালীবোৰে বৰ আনন্দ আৰু প্ৰেৰণা লাভ কৰে সেৱা স্বাৰ্থ ত্যাগ স্বদেশ প্ৰেম জাতীয়তাবোধ বিশেষভাৱে এই সময়ত কিশোৰ কিশোৰীৰ আচৰণত প্ৰকাশ পায় শেষৰ পৰিৱৰ্তনটি হৈছে যৌন বিকাশ বা যৌনতাৰ পৰিৱৰ্তন যৌন প্ৰেৰণা এই সময়ত দুৰ্দমনীয় হৈ উঠে ফ্ৰয়দৰ মতে যৌন চেতনা হ'ল বয়সন্ধিৰ মূল প্ৰেৰণা এই সময়ত দেহৰ যৌনগ্ৰন্থি সক্ৰিয় হৈ উঠাৰ কাৰণে বিপৰীত লিংগৰ প্ৰতি আসক্তি আৰু প্ৰেমৰ সঞ্চাৰ হোৱা দেখা যায় বন্ধুসকল এইখিনিয়ে আছিলে বিকাশৰ স্তৰ ইয়াত চাৰিটা স্তৰৰ কথা উল্লেখ কৰা হৈছে আৰু বাল্যকালটো যদিও দুটা ভাগত ভাগ কৰা হৈছে প্ৰথম বাল্যকাল আৰু পিছৰ বাল্যকাল এনচাৰটোত দুটা ভাগ একেলগে বাল্যকালৰ ভিতৰতে দিয়া হৈছে গতিকে বন্ধুসকল এই প্ৰশ্নটো এটা প্ৰয়োজনীয় প্ৰশ্ন হ'ব পাৰে পৰীক্ষাৰ বাবে গতিকে আজিৰ ভিডিঅ'টিত এইখিনিয়ে আছিলে নেক্সট ভিডিঅ'ত ইউনিট টুৰ প্ৰশ্ন উত্তৰসমূহ আপোনালোকৰ মাজলৈ লৈ আহিম যদি ভিডিঅ'টি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব পৰৱৰ্তী ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ